হেল্ল' এণ্ড ৱেলকাম বেক টু মাই চেনেল গাইজ। একেবাৰে গাত যে জোৰ জোৰ নাই দেই, আজি মানে শ্বুট কৰিলোঁ, ইমানে বেছি গৰম, কালিও ইমান বেছি গৰম, কিন্তু কালি বাৰু দিনত ইমান হোৱা নাছিলে, আমাৰ অকণমান দেৰি হ'ল শ্বুট কৰা, আমি নপুখুৰী পাৰ্কত আমি শ্বুট কৰিছিলোঁ। এইফালে চোৱা, হেল্ল' কেনেকুৱা লাগিছে বা তোমাৰ কণ্টিনিউ শ্বুট? আজি ইয়াক মই মেছেজ কৰি কৈছোঁ, তুমি 3টামান বজাত আহিবা দেই পাৰিলে বোলে। ই ডাইৰেক্ট কিন্তু 3টা নাই নাই নাই, তুমি 3টাৰ আগত মোক 3:50মানত 50মানত তোমাক মেম মোক ফোন কৰিছে, মই শুই আছোঁ পূৰা। গাইজ আমি অকণমান কালিৰ কাৰণে, কালি যিহেতু 15 আগষ্ট স্বাধীনতা দিৱস, কালিৰ কাৰণে আমি অকণমান ৰিল চিল কিবা কিবি বনাইছোঁ, আপোনালোকে কালি পাই যাব। আৰু কেতিয়া পাব? কালি ৰাতিপুৱা 8টামান বজাত একদম। আজি এক্সপিৰিয়েঞ্চটো কোৱা কৈছোঁ তোৰ, আমাৰ এইফালে গাইজ ৰাস্তাটো ইমান এইফালে বেয়া, আমাৰ পিছফালৰ পথৰ ৰাস্তাটো, মই ইমান সাধাৰণতে নাযাওঁ হয় এফালে, কিন্তু শ্বুট কৰিব হ'লে কেতিয়াবা এইফালে যাওঁ বাৰু মানুহ চানুহ কম বুলি, কিন্তু শ্বুট এনেই কেতিয়াবা ফুৰিবলৈ গ'লে মানুহ চানুহ দেখি নাপাওঁ, কিন্তু কেতিয়াবা শ্বুট কৰিবলৈ যাওঁ ন, মানুহেই মানুহ ভাই, ক'ৰবাত গৰু, ক'ৰবাত ছাগলী, ক'ৰবাত কুকুৰ, সেইটো টাইমতে ওলাব, আৰু আজিও সেইটো টাইমত হ'লেও আমি শ্বুটটো কৰিলোঁ, বাকী কালি বোলে চাবলৈ পাব। আৰু ইয়াক এতিয়া কিবা এটা দিওঁ ৰ'বা, গাইজ ঐ মা কি খাগলে মানে ইটা না যে রক্ষি দিব মাঝে দিকে সে যাচ্ছেন, হ্যাঁ রক্ষি তো লাগে না। শ্বুট কৰিবলৈ মানে ধৈৰ্যটো লাগিব সঁচাকৈ, ইমান ভাজি কাচি আৰু সেইটো ফটো শ্বুট নহয়, ফটো দুখনমান তুলিলোঁ দেই আজি, কিন্তু মেইন আমাৰ ৰীল দুটামানহে আছিলে, ভিডিঅ' বনাবলৈ আছিলে, গতিকে সেই নাচি নাচি ইমান গৰমত যে সঁচাকৈ ধৈৰ্য লাগিব, একেবাৰে ধোঁৱা ওলাই যোৱা নিচিনা লাগিছিলে, তাকো আকৌ ফটোগ্ৰাফাৰজন অ' কিমান দূৰৰ পৰা আহিছে বেচেৰা, তাৰো ধৈৰ্যটো মানিব লাগিব, গতিকে আমাৰ মানে শ্বুট কৰা মানুহৰ দেখোঁতেহে আপোনালোকে চাগে ৰিজাল্টটোহে দেখি পায় কেতিয়াবা কেতিয়াবা, কি ক'ম আৰু সেইটো, সেইবোৰ দেখুৱাব নোৱাৰোঁ একচুৱেলি, কোনোবাই যদি কাৰোবাক যদি লৈ যোৱা হয় কেতিয়াবা শ্বুটটো যদি দেখুৱাব পৰা যায় বিহাইণ্ড দ্য চিন কেনেকুৱা কি কৰা হৈছে, কিমানবাৰ কৰা হৈছে, কোনটো শ্বট কেনেকৈ লোৱা হৈছে, তো সেইবোৰ দেখুৱাবলৈ মোৰ কেতিয়াবা মন যায়, হাঁ কিছুমানে কয় নহয় বহুত কিবা কিবি কমেণ্ট কৰি দিয়ে, তো কেতিয়াবা মোৰ সেইবোৰ ক'বলৈ মন যায় বা দেখাবলৈ মন যায়, কিন্তু কি ফাইদা বুলি কওঁ আৰু, কিন্তু হ'লেও কেতিয়াবা কেতিয়াবা মই ভালকৈ কেতিয়াবা আপোনাক বিহাইণ্ড দ্য চিনবোৰ দেখুৱাম যে এই গৰমত মানে কেনেকুৱা লাগে, দেখিবলৈ লাষ্ট ৰিজাল্টটোৰ কাৰণেহে, আৰু সেই ৰিজাল্টটো ভাল হওক বুলি আৰু আপোনালোকে ভাল পাওক বুলি, গতিকে সেয়াই অকণমান চেষ্টা কৰিলোঁ আজি ইমান গৰমত আপোনালোক, কিন্তু কালি মই শ্বেয়াৰ কৰিম, কালি ভিডিঅ'খিনি কিন্তু আপোনালোকে শ্বেয়াৰ কৰি দিব, কমেণ্ট কৰিব ধুনীয়া ধুনীয়াকৈ। এয়া চাটা খালোঁ আৰু, চুজি বনাইছিলোঁ, মায়ে বনাই দিছিলে, তাৰপিছত ফটোগ্ৰাফাৰজনো গ'ল, আৰু হেৰি হৈছে কি আহে আপোনাৰ হেৰিৰ পৰা, ডিগবৰ হয় ডিগবৰ পৰা আহিছিলে, আৰু মই এতিয়ালৈকে আছোঁ চক, একো ৰিকভ কৰা নাই, ৰিকভ কৰা নাই মানে বইটো খোলা নাই, কাৰণ ক'ৰবাত পিছত দুটামান ঘৰতে ৰীল বনাই লওঁ নেকি মানে কালিৰ কাৰণে, যিহেতু এইটো দুখনটো সদায় বনাই থাকিব নোৱাৰিম, আজি আৰু কালিৰ ভিতৰতে যি বনাব লাগিব বনাব লাগিব, গতিকে ভাবিছোঁ মানে ৰিমভ কৰা নাই, ইমান গৰমত বনাই থৈছোঁ চক, পূৰা ফেনখন মানে একেবাৰে মুখত লৈ পেলাই পঢ়ি আছোঁ, কাৰণ মেকআপ চেকআপ হ'লে বহুত গৰম লাগে, আৰু ওপৰত এইবোৰ ফিজিকেলি আৰু এইবোৰ নেটৰ হয়, আজি লুকটো কেনেকুৱা লাগিলে আপোনালোকে জনাবা, অকণমান এইফালে বেণী গুঠিছোঁ দেই, এইফালে বেণী গুঠিছোঁ, এইফালে বেণী গুঠিছোঁ, আৰু এইফালে মানে গান এটা আছে নহয় কিচিকে গুঞ্জিৰে নে কিচিকে গাজিৰে নে, চব গাজিৰে নে লগাই লৈছোঁ আৰু, কিচিকি চুৰি নে এইবোৰ দেখাব লাগে নাই, সেইবোৰ পৰা মেচিং কৰি কৰি মই লৈছিলোঁ আৰু, সেইটোৱে পিন্ধি লৈছোঁ, গতিকে আপোনালোকক কালি 9টামান বজালৈকে আপোনালোকক মই লিংকটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, আপোনালোকে চাব কেনেকুৱা হৈছে জনাব, আৰু যদি ভাল লাগে তেনেহ'লে শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু আপোনালোকক আগতীয়াকৈ মোৰ ফালৰ পৰা সকলোকে স্বাধীনতা দিৱসৰ বহুত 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 বেছি শুভকামনা জাচিলোঁ, আৰু কালিৰ কি ট্ৰেইনিং বুলি ক'লে, কালি ট্ৰেইনিং বাৰু তেনেকৈ একো নাই, চাওঁ কালি কি কৰা যাব, বাকী শুভেচ্ছা থাকিল আপোনালোক সকলোলৈ, আৰু এতিয়া দুটামান ৰীল বনাওঁ, পানী একপকমান খাই লওঁ, ফ্ৰিজৰ পৰা ওলাই একপকমান ঠাণ্ডা হৈ লওঁ, তাৰপিছত মই
বনাও আর এইবার ড্রেস ট্রেসবর ইমোশন মানে চেঞ্জ করিম আর হ্যাঁ আর গাইস আর বহুত বেশি গরম দিয়ে আছে কালি পুরো বেশিয়ে দিয়েছি নাকি মানে অফারে দিয়ে আছে নাকি গরম মানে এনেকুৱা লাগিছে মানে কি হয় দুদিনমান মাজতে বৰষুণ দিছিল নাই বৰষুণ দিছিল তাৰপিছত আকৌ এনেকৈ ফালিলে মাথাটো গৰম হৈ যায় মই আজি শুই আছোঁ সি তাক মই ক'লোঁ যে তুমি 3-4 বজাত আহি যাবা দেই বুলি ক'লোঁ সি নহ'লে ৰাতিপুৱাই অহাৰ কথা আছিল আৰু আজি মানে 2 ড্ৰেছ চেঞ্জ কৰি চুট এটা কৰিম বুলি ভাবিছিলোঁ কিন্তু সেই নহ'ল আৰু দেই নোৱাৰিলোঁ মানে এটা ড্ৰেছ ড্ৰেছতে মানে পাৰিলোঁ পাৰিলোঁ মানে কি সেই ছেকেণ্ড টাইম কৰোঁ দিনততো পূৰা ভিডিঅ'জবোৰ মানে অৱস্থাই নাইকিয়া হ'বলৈ হয় পূৰা জ্বলি গ'লে হয় যেনেকুৱা ৰ'দটো দিছে মানে চকু মেলিবই পৰা নাই পাহৰি আছে তেনেকুৱা অৱস্থাত পূৰা শুই গৈছোঁ তাৰপিছত সি মোক 3 বজাত ফোন কৰিছে কৈছে মই ওলাইছোঁ দেই তাৰপিছত মই শুইছোঁ উঠি একদম লাহেকৈ মেকআপ চেকআপ কৰিছোঁ আৰু তেনেকৈ সি আহিলে অকণমান দেৰি বহিলে তাৰপিছতো ইমান ৰ'দ দিছে ন সি আহি পাইছে মানে 3:30 বজাত সি আহি পাৰি পাৰে গৈছে তাৰপিছত তাক ক'লোঁ ৰখা ৰ'দটো দিছে তাৰপিছত সিও ভাবিছে আৰু সিও কৈছে আৰু অঁ ঠিক আছে বুলি তাৰপিছত সেই আমাৰ 5:00 পিছতে আমি ছুটি কৰিলোঁ তাৰপিছত এইফালে গ'লোঁ তেনেকৈ আৰু কৰা হ'ল আৰু কালি আপোনালোকৰ লগত মই সেই ফটোজ ভিডিঅ'জবোৰ শ্বেয়াৰ কৰিম আৰু ট্ৰাই কৰোঁ আৰু তেনেকুৱা কৰিবলৈ এতিয়া আমাৰ গৰমো আহি আছে গৰমৰ এতিয়া শ্বুট কৰিম বুলি ভাবিছোঁ গতিকে ছিজন ৱাইজ কিবা কিবি কৰি থাকিবলৈ ট্ৰাই কৰোঁ আৰু আশা কৰোঁ এইটো আশাতে ট্ৰাই কৰোঁ যাতে আপোনালোকে ভাল পায় অকণমান মৰম দিয়ে আৰু তাতে অকণমান লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব বুলি গতিকে সেয়া আপোনাৰ পৰা পাম বুলি আশা থাকিল এতিয়া ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ আৰু তাকে আৰু কালি শ্বেয়াৰ কৰিম আশা কৰিছোঁ আপোনালোকে সকলোৱে মৰম দিব বুলি থেংক ইউ বাই